हेलो व्यूअर्स, वेलकम टू माय यूट्यूब चैनल लिल इनफॉर्मेशन। तो जो अकल छात्र छात्री तुम लोग पॉलिटेक्निक पढ़ी आसा बा बेलेक किबा पढ़ी आसा जदि कॉलेज पढ़ी आसा तुम लोगों कारण वीडियो तो इम्पर्टेन्ट हम कारण बैक एग्जाम लो आज कथा पातीम। बैक बा रिटेस्ट आपुनी केनेके दिब पारिब, फीस किमान लागे, प्रोसेस तो कि हय बैक एग्जाम विशेष के पॉलिटेक्निकर स्टूडेंटर कारण बैक लागिले केनेके कि करिब लागे, फीस किमान लागे आरो हे बैक एग्जाम आमी किमान बार दिब पारु, केतिया केतिया दिब पारु, कि बोलले कथा पातीम। भिडियोटो हेकले चाइ थाकिबा जदि तुमी पॉलिटेक्निकर प्रथम বর্ষৰ ষ্টুডেণ্ট অৰ্থাৎ এইবাৰ তোমালোকে চিট পাইছা, সেইখিনি হয়তো তোমালোকে ডিটেইলছত ভালকে ইমানখিনি জনা নাই। তো এইটো ভিডিও চালে বেক বা ৰিটেষ্টৰ ওপৰত গোটেইখিনি কনফিউজ তোমালোকৰ দূৰ হ'ব। প্ৰথম তুমি যেতিয়া এক্সাম দিবা, এক্সামত হয়তো গমে পাইছা কিমান মাৰ্ক পাব লাগে, যদিও গম পোৱা নাই তথাপি মই কৈছোঁ, প্ৰথমত ফাৰ্ষ্ট চেম বা ছেকেণ্ড চেমত তোমালোকৰ 30 মাৰ্ক উঠাব লাগে। 30 মাৰ্কটো কেনেকে, 30 মাৰ্ক ইয়াৰে কিন্তু 70 মাৰ্ক, 70 মাৰ্ক তুমি ৰিটেনত থাকে, অৰ্থাৎ এইটো আমি ইণ্টাৰনেল এক্সটাৰনেলত ভাগ কৰিছে। 30 মাৰ্ক তুমি যে সেই ছেশ্যনেল এক্সাম দিবা, পোষ্টাৰ প্ৰেজেণ্টেশ্যন, পোষ্টাৰ বা এছাইনমেণ্ট বা ক্লাছ টিচাৰৰ ওপৰত যোনখিনি মাৰ্ক থাকে বা ক্লাছৰ ওপৰতো মাৰ্ক থাকে, তাতে আছে 30 মাৰ্ক। এই দুটা ভাগত তোমালোকৰ মাৰ্কখিনি বগোৱা থাকে, এই দুটা ভাগ মিলি যদি তুমি 30 মাৰ্ক পাইছা তেনেহ'লে তুমি পাছ কৰিলা, তোমাৰ ভেক নালাগিল বা ৰিটেষ্ট তোমাৰ নাই, দুটা মিলি 30 পাব লাগে। কিন্তু কিছুমান এনেকুৱা কয়, একচুৱেলি সেইটো নিয়ম, নিয়মটো হয়তো আমাৰ ছাৰ মেমসকলে আমাক কনচিডাৰ কৰি দিয়েহে আমি তাৰ পৰা বাচি যাওঁ, যে নহয় 70ৰ পৰা তুমি 21 মাৰ্ক পাব লাগিব। আৰু এইফালে 30 যে আছিলে ছাৰ মেমৰ হাতত বা নিজে যোনখিনি ইণ্টাৰনেল মাৰ্ক বুলি কওঁ, সেই ইণ্টাৰনেলৰ পৰা তুমি কমেও 10 মাৰ্ক বা 9 মাৰ্ক পাব লাগিব, তেতিয়াহে তোমাৰ টোটেল 30 হ'ব, তেতিয়া পাছ কৰাই দিব। কিন্তু তেনেকুৱা নহয়, কিছুমান ক্ষেত্ৰত এনেকৈ কনচিডাৰ হয়, যদি তুমি ইণ্টাৰনেল 30ৰ পৰা 20 মাৰ্ক পাইছা, ইফালে ৰিটেনত মাত্ৰ 10 পালে তুমি পাছ কৰিবা, তেনেকুৱা। তাতে আকৌ পলিটেকনিকৰ ক্ষেত্ৰত কৈছোঁ মই, পলিটেকনিকত চাবা 25টামান শ্বৰ্ট কোৱেশ্যন আহে পাৰ্ট এ, অৰ্থাৎ অপশ্যনেল থাকে, এম চি কিউ থাকে বা খালী ঠাই থাকে, ট্ৰু ফলছ থাকে, তাৰ পৰা এনেই ইজিলি পোৱা যায়। কিন্তু তাৰ মাজতো বহুতৰ বেক লাগে, তো যাতে তোমালোকে তাৰ পৰা কমেও 20 মাৰ্ক বা 30 মাৰ্ক 70ৰ পৰা পোৱা, আৰু ইফালে কিমান দিয়ে সেইটো পিছৰ কথা। হয়তো তুমি পোষ্টাৰ ভালকৈ দিছা, প্ৰেজেণ্টেশ্যন ভাল হৈছে, এছাইনমেণ্ট সময়মতে দিছা, ক্লাছ এটেণ্ডেঞ্চ ভাল, বা তোমাৰ যিখিনি ছেশ্যনেল এক্সাম হৈছিল সেইবোৰতো ভাল মাৰ্ক আহিছে, দেন ইফালে তুমি ভাল মাৰ্ক পাবা, 20+ পাবাই। তো দুটা মিলি যদি তুমি 30 নোপোৱা তেনেহ'লে তোমাৰ ৰিটেষ্ট লাগিব, বেক লাগিব। দুটা মিলি 30 পোৱা একেবাৰে সহজ, হ'লেও আকৌ টান, বহুতৰ বেক লাগি যায়। চাবা কণ্ডিশ্যনটো কি হয়, তোমালোকৰ ছিনিয়ৰকো সুধিবা, বহুতৰ বেক আছে থাকেই। সেইটোৱে, যদি তোমালোকৰ বেক লাগিছে তুমি বেগৰ কাৰণে কি কৰিব লাগিব, আকৌ ৰিটেষ্টৰ ফৰ্ম ফিল আপ কৰিব লাগিব। ফৰ্ম ফিল আপৰ কাৰণে কিমান লাগে এইটোহে কথা, ফৰ্ম ফিল আপৰ কাৰণে মাত্ৰ 200, তোমাৰ ফৰ্ম ফিল আপৰ কাৰণে 200 টকা লাগিব, পাৰ ছাবজেক্টত 200 টকা। অৰ্থাৎ ধৰা তোমাৰ ফিজিক্সত বেক লাগি গ'ল, তোমাৰ 200 টকা লাগিব ৰিটেষ্টৰ ফৰ্ম ফিল আপ কৰিবলৈ। আকৌ ধৰা দুটা ছাবজেক্টত লাগি গৈছে 400 টকা লাগিব, আৰু কেতিয়া দিব পাৰিবা, ফাৰ্ষ্ট চেমত যদি বেক লাগে, বৰ্তমান ছিষ্টেমটো এনেকুৱা কৰিছে আকৌ যেতিয়া ফাৰ্ষ্ট চেমত ষ্টুডেণ্ট আহিব সিহঁতৰ লগতহে দিব পাৰিবা, মানে এক বছৰ পিছত হৈ গ'ল। ফাৰ্ষ্ট চেমত তুমি এতিয়া আছা, এবাৰ পেক দি তুমি চিট পাইছা, ফাৰ্ষ্ট চেমত তোমাৰ বেক লাগিছে, তুমি যেতিয়া থাৰ্ড চেমত যাবা, থাৰ্ড চেমত গ'লে সেই ফাৰ্ষ্ট চেমত নতুন ষ্টুডেণ্ট আহিব, সিহঁতৰ লগতহে তুমি সেই বেক এক্সামৰ ফৰ্ম ফিল আপ কৰিব পাৰিবা, সিহঁতৰ লগতহে বহি এক্সাম দিব লাগিব। আগত তেনেকুৱা নাছিলে যে ফাৰ্ষ্ট চেমত বেক লাগিছে, ছেকেণ্ড চেমত গৈ এটা চান্স আমি পাইছিলোঁ। তো তিনিবাৰ চান্স পাবা বেক এক্সাম দিয়াৰ কাৰণে, প্ৰথম এটেণ্ড কৰিলা উঠা নাই, থাৰ্ড চেমত গৈ দিবা উঠা নাই, তেনেকৈ বৰ্তমান দুটাই হৈ গৈছে, ক'ব গ'লে দুটা চান্সে দিয়ে এনেকুৱা হৈছে। তো দুটা চান্সো যদি পোৱা, দুটা চান্সত তুমি উঠাই ল'ব লাগিব বেক, যদি উঠাব নোৱাৰা ইয়াৰ লছ হৈ যাব, আকৌ সেইটো দি আকৌ উঠাব লাগিব, তাৰপিছতহে তুমি ফিফ্থ চেমত এডমিশ্যন পাবা। সেইটো কিন্তু বেক এক্সামটো বহুত এটা বেয়া কথা, মানে তোমাৰ যদি বেক ফাৰ্ষ্ট চেমত লাগি যায়, দুবাৰ দিয়ে যদি উঠাব নোৱাৰা তুমি ফিফ্থ চেমত এডমিশ্যন নোপোৱা, অৰ্থাৎ এটা ইয়াৰ তোমাৰ লছ হৈ যাব। সেই ফাৰ্ষ্ট চেমত এইটো উঠাব লাগিব, তাৰপিছতহে তাত এডমিশ্যন পাবা। তো এইকাৰণে বি চিনচিয়াৰ, তোমালোকে বৰ্তমানৰ প্ৰায় ভালকৈ যি এছাইনমেণ্ট বা ক্লাছৰ ওপৰত যিবোৰ মাৰ্ক, সেইবোৰ যাতে তোমালোকে ভালকৈ উঠাব পাৰা, সেইখিনি উঠাও, উঠোৱাৰ পিছত তোমাৰ ইফালে ৰিটেনত 70ৰ পৰা তুমি যদিও কম পোৱা, যাতে তোমাৰ বেক নালাগে। বুজি পাইছা ন নিশ্চয়, যে ইণ্টাৰনেল প্লাছ এক্সটাৰনেল দুটা মিলি তুমি 30+ মাৰ্ক পাব লাগিব, তেতিয়া তোমাৰ বেক নালাগে। যদিও কিবাকে বেক লাগি গৈছে, তুমি ফৰ্ম ফিল আপ কৰিব লাগিব, দুবাৰ চান্স পাবা, দুবাৰৰ ভিতৰত তুমি উঠাব লাগিব, ফাইন লাগিব 200 টকা, আৰু যদি উঠাব নোৱাৰা নেক্সটত তুমি এডমিশ্যন নোপোৱা। তো এইটো হ'ল বেকৰ প্ৰচেছ পলিটেকনিকৰ ক্ষেত্ৰত। তো নিশ্চয় বুজি পাইছা বেক লাগিলে কি হয়, কেনেকৈ লাগে বা কেনেকৈ আমি উঠাব পাৰোঁ। তো এতিয়ালৈ মানে থেংক ইউ।